খাব কাকডগৰ লিহিৰ পটিয়া ৰো নে বাগানপৰা পঠা মাংস খাদ্য ৰক্ষিকৰ বাবে লুভনীয় খাদ্য সম্ভাৰ আঘুনৰ পথাৰৰ সোনোৱালি জহাধানৰ গৰম গৰম ভাত মুখত দিলে পেটলৈ দৌৰ মৰা মাটিমাহৰ দাইল স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখি প্ৰটিনযুক্ত কীৰ্তন দাইল কলপাতত বান্ধি ভাপত দিয়া ব্ৰহ্মপুত্ৰ নদীৰ পাহুৱাল আৰি মাছ ফাগুনি পচুৱাই পকাই যোৱা ঔটেঙাৰ লগত কাকডঙা নদীৰ লিহিৰ পটীয়া ৰৌ মাছ দেখিলেই ৰব নোৱাৰা সোৱাদযুক্ত ধানৰ পোলাও অসমীয়া ব্যঞ্জন পদ্ধতিত বাগানপুৰৰ পঠা ছাগলী গোল গোলকৈ পেটলৈ নগলেও একেবাৰে গোলখৰদিছ ৰুটি বিধায়ক মানৱ ডেকাৰ ভাষাত গাখীৰ চব্জি অসমীয়া খিলঞ্জীয় কৃষকৰ উৎপাদিত পাচলিৰে ভাজি মালু পথাৰৰ তেলাল হাঁহ কোমোৰাৰ সৈতে কিচকিচীয়া কলাতিলৰ চাটনি লখিমপুৰৰ ৰঙানদীৰ সৰু মাছৰ ভাজি ঘৰতেই মাটিৰ পাত্ৰত মৰমেৰে তৈয়াৰ কৰা দৈ এই খাদ্য সম্ভাৰ কোনো নামী দামী ৰেষ্টুৰাঁ নহয় এয়া অসম বিধানসভা সদস্যসকলৰ বাবে বিত্তমন্ত্ৰী অচন্ত নেওগে আগবঢ়োৱা দুপৰীয়া আহাৰৰ তালিকা বিধে বিধে ব্যঞ্জন এনেকৈ সাজু কৰা হৈছে মন্ত্ৰী বিধায়কৰ বাবে নামবোৰ এনেকৈ আকৰ্ষণীয়কৈ লিখিছে প্ৰণামিকা হালৱে মন্ত্ৰীৰ আবদাৰত গোটাইছেও সকলোবোৰ আজিকালিতো ৰেষ্টুৰেণ্টত যাব বা ক'ৰবাত যাব মানে সৰু সৰু বস্তু এটা একদম অকাই পকাই মেলি চাইনিজ ডিছবোৰ তেনেকৈ দিয়ে কিন্তু বস্তু একেটাই আমি অসমীয়াটোকো আমি কৰিব পাৰোঁ য'ত য'ত যিখিনি বস্তু ভাল পায় এতিয়া লখিমপুৰ ৰঙানদী তাত সৰু সৰু মাছ ভাল পোৱা যায় বুলি কয় তাৰপাছত কাকডঙা মাছো তাতো ভাল বুলি কয় তাৰপাছত আমাৰ বাগানপাৰাৰ ফালে ছাগলী মানে মানুহে ঘৰে ঘৰে এজনী নহয় মানে এঘাৰজনী বাৰজনী এনেকৈ ছাগলী পোহে সেই তাৰ পৰা আনি পেলাই যদি আমি এই বস্তুখিনি অকণমান অকণমান লগাইলে দেখিবলৈও শুনি আৰু খাবলৈ দিয়ে অকণমান বেছি তৃপ্তিৰে মন দি খাব নাপালে সঁচাকৈয়ে খাদ্য ৰক্ষিক মন্ত্ৰী বিধায়কসকলে থলুৱা আহাৰৰ জুতি লোৱাহে কথা ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰঙালীৰ উখল মাখল এইবেলি বিহুটি বেছিকৈ ৰমকে জমকে কাৰণ চৰকাৰে লৈছে বিশ্ব অভিলেখ কঢ়াৰ বিশাল আয়োজন আৰু সেইবাবে বিহু নাচৰ তদাৰকত নামিছে খোদ মন্ত্ৰী আমোলা অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত ৰাজ্য চৰকাৰৰ উদ্যোগত বিহু নাচৰ বিশ্ব অভিলেখ গঢ়াৰ বাবে চলিছে বিশেষ প্ৰস্তুতি সেইবাবে প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহুৰ আখৰা শিবিৰ আখৰা শিবিৰত উপস্থিত হ'ল মন্ত্ৰী অতুল বৰা নিজে ঢোল বজাই যোজনা গাই নাচনীসকলক উৎসাহিত কৰিলে মন্ত্ৰী অতুল বৰাই ইফালে কামৰূপ মেট্ৰ আৰু কামৰূপ গ্ৰাম্যৰ পৰা অহা বিহুৱা বিহুৱতীসকলক প্ৰশিক্ষণ দিলে মন্ত্ৰী বিমল বৰাই 14 তাৰিখে যি আমাৰ বিহু হ'ব তাতে পাৰফেক্টলি যাতে আমি পাৰফৰ্ম কৰিব পাৰোঁ তাৰ কাৰণে গোটেই বস্তুবিলাক পুংখানুপুংখভাৱে চাব লগা হৈছে ধেমাজিতো বিহুৰ আখৰা শিবিৰত দেখা গ'ল মন্ত্ৰী অশোক সিংহালক গহপুৰত নাচনীসকলৰ বিহুৰ আখৰা চাবলৈ উপস্থিত হ'ল শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰ নাচনীসকলক ক'লে প্ৰশিক্ষণ ল'লেও বাচনিত কোনোবা বাদ পৰিবই বাদ পৰিলেই মন বেয়া কৰিব নালাগে প্ৰায় 90 গৰাকীতকৈ অধিক বিহুৱা বিহুৱতীয়ে ইয়াত যোগদান কৰিছে আমাৰ শোণিতপুৰ জিলাৰ অন্তৰ্গত বিশ্বনাথকে সামৰি প্ৰায় 12টা কেন্দ্ৰ 12টা কেন্দ্ৰৰ এটা গহপুৰ আৰু আমাৰ প্ৰায় 1100 যুৱক যুৱতী বিহুৱা বিহুৱতীয়ে শোণিতপুৰক প্ৰতিনিধিত্ব কৰিব ৰাজ্যজুৰি এতিয়া এনেকৈ আগতীয়াকৈ লাগিছে বিহুৰ উখল মাখল মৰিয়নীত আয়োজিত এক বিহু কৰ্মশালাত মৰিয়নী থানাৰ এগৰাকী উপ পৰিদৰ্শকে এইদৰে নাচিলে কঁকাল ভাঙি ভাঙি News18, Assam North Eastত
লকডাউনে বহুতৰে বাবে নমালে অমানিশা। কিন্তু লকডাউনৰ সংগ্ৰামে বহুতৰে ৰাজহাৰ কৰিলে পুল। কোভিডকালীন লকডাউনৰ পিছত আত্মবিশ্বাসেৰে থিয় দিলে বহু উদ্যোগী যুৱকে। তেনে এজন উদ্যোগী যুৱক গহপুৰৰ দিগন্ত দাস। অসমত কৰ্মসংস্থাপন নাপাই জীৱিকাৰ সন্ধানত বহিৰাজ্যলৈ যোৱা এইজন যুৱকে নিজৰ অভিজ্ঞতাক মূলধন হিচাপে লৈ এতিয়া নিজকে গঢ়ি তুলিলে এজন ক্ষুদ্ৰ উদ্যোগী হিচাপে। ছয় মাহ পূৰ্বে পৰঠা প্ৰস্তুতৰ ফেক্টৰী আৰম্ভ কৰি এতিয়া দিগন্তই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰি আহিছে পৰঠা পেকেট। বহু ঠাইত সমাদৃত হৈ পৰিছে দিগন্তৰ ডেইলি ফ্ৰেছ ফুড নামৰ পৰঠাবিধ। কৰ্মসূত্ৰে বেংগলৰলৈ গৈ তাত ধৰক বহুতো লেবাৰ ষ্টেফৰ কাম কৰিছোঁ। কাম কৰি লাষ্ট টাইমত আপোনাৰ আই ডি স্পেচিয়েল ফুড বুলি এটা কোম্পানীত ভৰ্তি হৈছিলোঁ মোৰ এজন লগৰ সূৰ্য থাপা তেওঁ সৈতে। আৰু তেওঁৰ লগত তাতে ভৰ্তি হৈ পেলাই দুইজনে কামৰ যিটো থিয়ৰী তাতে থিয়ৰীটো শিকাৰ পিছত এতিয়া মনে মনে মানে ধৰক সপোন দেখিছিলোঁ যে নিজৰ জেগাতে এনেকুৱা এটা কিবা এটা ব্যৱস্থা কৰিলে হয়তো চলিব তেনেকুৱা এটা আইডিয়া কৰি পেলাই লকডাউনৰ পিছত যিহেতু লকডাউনৰ চব জৰুলা কৰি দিলে নিজৰ কোম্পানী এনেকৈ ধৰক আৰম্ভ কৰিলোঁ। কাম বিচাৰি প্ৰথমে বেংগালুৰুলৈ গৈ কেতিয়াবা হোটেলৰ শ্ৰমিক কেতিয়াবা পেইণ্টাৰ হৈ কোনো মতে নিজৰ ভাতমুঠি মোকলাইছিল। পিছত বেংগালুৰুৰ এটা পৰঠা ফেক্টৰীত কামত সোমোৱাৰ পিছত দিগন্তৰ জীৱনে পালে অন্য গতি। বৰ্তমান আমাৰ কোম্পানীৰ ভিতৰত 10 আছে আৰু ইনচাইড চেলছত আপোনাৰ মাৰ্কেটিঙত 8 আছে। তেজপুৰ, বিশ্বনাথ চাৰিআলি, গহপুৰ, ইটানগৰ, নাহৰলগুণ, আপোনাৰ চিলাপথাৰ, ডিব্ৰুগড়, তিনিচুকীয়া বৰ্তমান গৈ আছে আমাৰ। এসময়ত হোটেলত শ্ৰম কৰা দিগন্তই এতিয়া 18 নিবনুৱাক এই ফেক্টৰীত সংস্থাপন দিবলৈ সক্ষম হৈছে। কাম বিচাৰি হাবাথুৰি খোৱা বহু যুৱকৰ বাবে দিগন্তৰ কৰ্মমুখিতা হৈ পৰিছে প্ৰেৰণাৰ স্বৰূপ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। পদূলিমুখত হেঁপাহৰ ৰঙালী বিহুৰ প্ৰস্তুতিৰ নানান ব্যস্ততাৰ মাজতে মা হালধিৰে গা ধোৱা চাবোন প্ৰস্তুত কৰাত ব্যস্ত এইগৰাকী মহিলা। অসমীয়া চহা জীৱনত বিহুৰ দিনা পুৱা মা হালধিৰে গা ধুলে বছৰটোৰ বাবে ছালৰ ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰি বুলি এক লোকবিশ্বাস অতীজৰে পৰা চলি আহিছে। সেয়েহে চহৰ বা নগৰত বসবাস কৰা লোকসকলে যাতে অতি সহজতে আৰু কম খৰচতে ঘৰৰ বাৰীত হালধি আৰু মাহ সংমিশ্ৰণ থকা এডোখৰ সম্পূৰ্ণ জৈৱিক গা ধোৱা চাবোন লাভ কৰিব পাৰে তাৰ বাবে দিনে নিশাই চাবোন প্ৰস্তুত কৰাত ব্যস্ত হৈছে নাহৰকটীয়াৰ চাচনী মেৰবিল ভুমুক গাঁৱৰ কাশ্মীৰ ফুকন নামৰ এইগৰাকী মহিলা। প্ৰথমে একেবাৰে কম বুলি ক'বলৈ গ'লে মই 1000 মই ফাৰ্ষ্ট ইনভেষ্ট কৰিছোঁ ইয়াত। বনাওঁতেতো বেছি খৰচ নহয় কাৰণ মোৰ যিটো আপোনাৰ চব বেজ যিটো হয় সেইটোৱে আপোনাৰ অনলাইন মই কিনি আনো, সেইটো কিনি আনিলে হৈ যায়। বাকীখিনিতো মোৰ ঘৰুৱাভাগে মোৰ যিখিনি আছে উপাদানবোৰ মোৰ ঘৰতে আছে প্ৰাকৃতিক বস্তুখিনি। অকল মাহ হালধিৰে নহয় নিম, হালধি, ছাগলীৰ গাখীৰ, আলুৰ ৰস, নেমু, চন্দন, বিলাহী, গাখীৰ, মৌ, বিতৰ জৰিয়তে ঘৰুৱা আৰু প্ৰাকৃতিকভাৱে গা ধোৱা চাবোন প্ৰস্তুত কৰি স্বাৱলম্বী হোৱাৰ লগতে শিশুৰ দেহৰ বাবে উপযোগী চাবোনো প্ৰস্তুত কৰিছে কাশ্মীৰ ফুকনে। সম্প্ৰতি সামাজিক মাধ্যমৰ যোগেদি উৎপাদিত সামগ্ৰীসমূহৰ এখন বজাৰো গঢ়ি তুলিছে কাশ্মীৰে। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।